된 것도 알아. 나의 꿈같이 기꺼이 যাওনেকি আগুৱাই নাই কৃষ্ণই যদি মোক বন্ধু বুলি আঁকোৱালি নলয় কি ভাবিছ খুদাবা ঘূৰি যা নিষ্ঠালে তই ঘূৰি যা খুদাবা ঘূৰি যা তই ईश्वर परम ब्रह्मा शशिधरन्ना विग्रह अनादि गोविंद सर्वकारण चमत्कार विशाल तुम्हार मोर बंधुत्व तुम्हें आजीवनी से मिला मोर बंधुत्वर ऊपर तुम्हार अलग मान भरोसा নাই তুমি কেনেকৈ ভাবিব পাৰিলা মোৰ পৰম মিত্ৰ হৈ খবৰ ল'বলৈ মই সিংহ দুৱাৰৰ পৰা উভতি যাবলৈ Canto মোৰ বাবে বহুত তোমাৰ লগ পোৱাৰ যি অভিলাষ আছিল মোৰ সেয়া পূৰ্ণ হ'ল মোৰ যি মুহূৰ্ততে তুমি মোক ধৰিলা পাবতী সেই মুহূৰ্ততে মোৰ গৌৰৱ লক্ষ গুণে বাঢ়ি গ'ল গতিকে মই ইয়াৰ পৰাই উভতি যাম মোক বিদায় দিয়া পক্ষা মোক বিদায় দিয়া বুজাই তোমাৰ কথা মই হেম দৰিদ্ৰ ব্ৰাহ্মণ এনে বস্ত্ৰৰে যদি তোমাৰ কাৰেঙলৈ যাওঁ কি বুলি তোমাৰ ইষ্ট মিত্ৰ জ্ঞাতি কুটুম্বসকলে কি বুলি ভাবিব তোমাৰ কি বুলি ভাবিব দ্বাৰকাৰ প্ৰজাজনে তোমাৰ পত্নী খবৰ ওচৰত বন্ধু বুলি পৰিচয় দিলে তুমি জানো লাজত নপৰিবা আৰু তোমাৰ মান হানি হলে মই কেনেকৈ সহ্য কৰিম গতিকে মই ইয়াৰ পৰাই দিয়া বিদায় তুমি কিন্তু পূৰ্বৰ দৰে সৰল হৈ আছা তোমাৰ আগমনতাকো মান হানি হ'ব কিয়
বৰঞ্চ তোমাৰ চৰম স্পৰ্শ পায় মোৰ ৰাজ কাৰেঙৰ ঘূৰি কণা পৰ্যন্ত পবিত্ৰ হ'ব তোমাৰ আগমনত মোৰ মান বাঢ়িব বন্ধুত্বৰ বাহ্যিক আৱৰণ ধীৰে পশ্চয় গতিকে তেনে ভাৱ নাবিৰ মনত থকা বোলা আমি এতিয়া কাৰেং যাওঁ বোলা তোমাৰ স্বাগতৰ বাবে লৈ আছে কাৰেঙৰ সকলো বাকী বোলা জয় বান্ধৱ বোলা বোলা তুমি প্রিয়তম পরম দেবতা জানিয়া লইলু করণ জানিয়া লইলু কণ্ঠকে ক্ষত বিক্ষত করিলে তোমার দুখন চরণ বৰ কষ্ট পাইছা চাগে তুমি তোমাৰ স্পৰ্শ মাত্ৰেই সকলো দুখ দূৰ হ'ব হে মাধৱ জগতৰ গৰাকী হৈও যি সন্মান যাচি চাই দৰিদ্ৰ তোমাৰ ব্ৰাহ্মণ বন্ধু তাৰ বাবে অতিকে গৌৰৱান্বিত হয় হে মাধৱ থাকে যেন সুখে দুখে সম্পদে তোমাৰ মতি তোমাৰ ৰাতুল এটা কথা কোৱাচোন মোক গৃহৰ পৰা আহোঁতে মোলৈ নিশ্চয় সুস্বাদু দ্ৰব্য আনিছা ইয়া সখা অযথা নকৰা বৰং যি দ্ৰব্য আনিছা বুজিলে কিক্ষণ ইয়া সখা তোৰ স্বভাৱ যদিহে নাজানা কওঁকো না অতি অল্প বস্তু যদি ভক্তজনে মহা স্নেহে মোক কৰে অৰ্পণ সেই বস্তু হয় অসংখ্যাত আৰু অভকত যদি নামবিধ বস্তু মোক দিয়ে তাত মোৰ অলপ সখা দ্ৰব্য আনিছা লজ্জাত উপেক্ষিত মোক
গুঞ্জুময় পেট ভরে দুষ্ট হোক সমস্ত চরাচর জিয়া জিয়া হকা জিয়া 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 মুকুরে বাবা নাই নাই তা কোনো তোমার যোগ্য বস্তু নাই বেথে তিনি উলুম করণ এসা পরিসার হন্ত এক দিস্তি কিউ বস্ত গাতি মেলি দেখিলাম তো বনমালী নির্মল দহর গুড়ি নির্মল দহর গুড়ি এই কারণে এই দ্রব্য জীবনে তুমি অস্বীকার করেছিলাম সামান্য সান্দ এই মুঠিমানো মই তোমাক কেনেকৈ দিম তাকে ভাবি মই জাগিছিল সংকোচ সামান্য বুলি ভাবি সান্দ কেহুচিয়ে মোক কিমান আনন্দ দিছে তুমি হয়তো অনুভৱেই কৰিব পৰা নাই প্ৰেম ভাৱেৰে নাই সান্দ কেহুচি মোৰ বাবে মহামূল্যৱান ৰত্ন সদৃশ এই সংসাৰৰ সৰ্বোত্তম আৰু অমূল্য উপহাৰ ইয়াকে দিবলৈ তুমি অস্বীকাৰ কৰিছিলা হে প্রভু তোমার মায়া বুঝিবর কার খাদ্য আছে জগতর ক্ষুদ্র মনুষ্য আমি থাকে যেন সুখে দুঃখে বিপদে সম্পদে তোমার শরণ তুমতি প্রভু তোমার শরণ তুমতি তোমার লহকা তোমার স্থান মোর হৃদয়ৰ মাঝে এতিয়া বোলা আমি অন্তেক করে পরিগমন তারপর পুনর দুয়ো লগ হই অতীতৰ স্মৃতিক কৰিম গোবৰ্ষণ বোলা কৃষ্ণ কৃষ্ণ কৃষ্ণ